Hello everyone, welcome back to my YouTube channel. So আজি আমি পঢ়িম জাতীয় বিদ্যালয়ৰ ক্লাস 5 ইংলিছৰ লেসন 4 টিউলিপ কবিতাটো। তো গটিকে ফার্স্ট কবিতাটো ইংলিছত পঢ়িম তাৰ পিছত মই অসমীয়াত বুজাই আছো। In the garden tulips grow straight and golden in a row. Each one holds its empty cup drinking rain and sunshine up. গটিকে টিউলিপ মানে হৈছে এবিধ ফুল যোনবিধ শীত প্ৰধান দেশতে হোৱা যায়। আৰু ইয়াত কবিয়ে টিউলিপছৰ বিষয়ে এটা কবিতা লিখিছে। কবিজনৰ নাম হৈছে VW লেচিকট। গতিকে কবিতাটো এতিয়া বুজোৱা হা। ইন দ্য গাৰ্ডেন এখন বাগিচাত টিউলিপছ গ্ৰো, টিউলিপছ ফুলবিলাক কি হৈছে গ্ৰো মানে বাঢ়িছে, ডাঙৰ হৈছে। ষ্ট্ৰেইট এণ্ড গল্ডেন ইন এ ৰ', আৰু কি হৈছে চিধা, ষ্ট্ৰেইট মানে হৈছে চিধা চিধি আৰু গল্ডেন মানে হৈছে সোণালী, ইন এ ৰ' মানে হৈছে শাৰী শাৰীকৈ। গতিকে এই কবিতাটোত কবিয়ে ক'ব বিচাৰিছে যে এখন বাগিচাত শাৰী শাৰীকৈ সোণালী ৰঙৰ আৰু চিধা চিধিকৈ কি হৈছে টিউলিপছ ফুল বাঢ়ি আছে। নেক্সট, ইচ ওৱান হোল্ডছ ইটছ এম্পটি কাপ ড্ৰিংকিং ৰেইন এণ্ড ছানশ্বাইন আপ। ইচ ওৱান মানে হৈছে প্ৰত্যেকটো, হোল্ডছ মানে ধৰি ৰখা, ইটছ এম্পটি কাপ মানে হৈছে খালী পিয়লা, ড্ৰিংকিং ৰেইন যোনখিনিয়ে বৰষুণ কি কৰিছে খাইছে, পিছে বুলি কৈছে, আৰু ছানশ্বাইন আপ সূৰ্যৰ পোহৰ জিলিকিছে। গতিকে এই লাইনটোত কবিয়ে কি ক'ব বিচাৰিছে, টিউলিপছ ফুলবিলাকক খালী কাপৰ লগত তুলনা কৰিছে। আৰু টিউলিপছ ফুলবিলাক কি হয় দীঘলীয়া হয়, খালী কাপৰ নিচিনা টিউলিপছ ফুলৰ কি হয় ভিতৰখন হয়। গতিকে কি কৈছে টিউলিপছ ফুলে খালী খালী কাপৰ দৰে বৰষুণ আৰু সূৰ্যৰ পোহৰ কি কৰে ধৰি ৰাখে, আৰু বৰষুণবিলাক পি খায় আৰু সূৰ্যৰ পোহৰ ৰ'দ ধৰি ৰাখি গোটেই বাগিচাখন কি কৰে জিলিকাই তোলে। গতিকে কবিতাৰ সাৰাংশ এইটোৱে আছিল অসমীয়াত। আৰু যদি মোৰ ভিডিঅ'বিলাক ভাল পোৱা আগলৈ চাই যাবলৈ ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা। গতিকে ইয়াৰ লগতে কেইটামান ইনচাইট কুৱেশ্যন এনচাৰো মই লিখি দিছোঁ, যোনবিলাক এক্সামত আহিবৰ কাৰণে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। গতিকে সেইখিনি নোট ডাউন কৰি ল'বা। গতিকে ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে হোৱাট ডু দ্য টিউলিপছ ইন দ্য পইম চিম্বলাইজ। কবিতাটোত কি বুলি বুজাইছে যে টিউলিপে কি চিম্বলাইজ কৰিছে, বিউটি আৰু নেচাৰেল চাইকেল অফ গ্ৰ'থ দে ড্ৰিংক ইন ৰেইন এণ্ড ছানশ্বাইন, মানে সূৰ্যৰ পোহৰত আৰু ৰ'দৰ পোহৰত আমাৰ নেচাৰেলি কি ইম্প্ৰুভ হয় সেইটোৱে বুজালে। হাউ আৰ দ্য টিউলিপছ ডিছক্ৰাইব ইন টাৰ্মছ অফ দ্য এপিয়াৰেঞ্চ, দেখাত কি বুজালে, কি বুজাইছে ষ্ট্ৰেইট আৰু গল্ডেন আৰু এটা ৰ' নিচিনাকৈ এৰেঞ্জ হৈ আছে ফুলখিনি ধুনীয়াকৈ। এণ্ড দেন নেক্সট কুৱেশ্যন, হোৱাট ডু দ্য এম্পটি কাপ অফ দ্য, কবিতাটোত যে এম্পটি কাপ বুজালে সেইটোত কি ৰিপ্ৰেজেণ্ট কৰিছিল। গতিকে সেইটোত কি কৰিছিল টুলিপ ফুলপাহ কিদৰে গ্ৰ'থ হয় বৰষুণ আৰু সূৰ্যৰ পোহৰত সেইটোকে ৰিপ্ৰেজেণ্ট কৰিলে। এতিয়া এইখিনিলৈকে বুজি পালা, নোট ডাউন কৰি যাবা। নেক্সট কুৱেশ্যন হৈছে এই যে কবিতাটোত ইয়াৰ নেচাৰৰ মানে কি এলিমেণ্ট আছিল। গতিকে ইয়াত এলিমেণ্ট আছিল ৰেইন আৰু ছানশ্বাইন। নেক্সট কুৱেশ্যন, এই পইমটোৰ পৰা আমি কেনেকুৱা ধৰণৰ ফিলিং বা মুড কনভে কৰিব পাৰি, আমাৰ যোনখন নেচাৰেল ৱৰ্ল্ড সেইখনক কি কৰিছে এপ্ৰিচিয়েশ্যন কৰিছে এই কবিতাটোত। গতিকে আজিৰ ভিডিঅ' ইমানেই, থেংক ইউ।